ইচ্ছুকতা দেখিবলৈ পোৱা হৈছে। আপুনি সবিস্তাৰে এইখিনি কথা জনাইছে তথ্য সহকাৰে। নীলোৎপল বৰা আছে নগাঁৱৰ পৰা আমাৰ সৈতে, জ্যেষ্ঠ সাংবাদিক। নীলোৎপল, ইতিমধ্যে তিনিকুণীয়া যে প্ৰতিদ্বন্দ্বিতাৰ কথা কোৱা হৈছিল, এই প্ৰতিযোগিতাত ইতিমধ্যে এক প্ৰকাৰ বহুত দূৰত আছে এ আই ডি এফৰ প্ৰাৰ্থীগৰাকী কংগ্ৰেছ আৰু বিজেপিৰ মাজত, য'ত লিড কৰি আছে বৰ্তমান প্ৰদ্যুৎ বৰদলৈ। নিশ্চয় নিশ্চয়, মই এটা ক'ব লাগিব জয়ন্ত, যে নগাঁৱত বৰ্তমান যি দেখিবলৈ পোৱা গৈছে, নগাঁও লোকসভা সমষ্টিত যিমানে আপোনালোকে উল্লেখ কৰিছে যে এ আই ডি এফ সম্পূৰ্ণৰূপে নস্যাত কৰা হৈছে, এ আই ডি এফক যি সংখ্যালঘু জনবিহৰণ যিসমূহ সমষ্টি আছে, আমি কিছু সময় পৰা আমাৰ আৰু কিছু সময়ৰ পিছত আমাৰ ফাৰ্ষ্ট ৰাউণ্ডৰ ফলাফল আহিব। নগাঁও যি দৰ্শন হায়াৰ ছেকেণ্ডেৰী স্কুলত পোষ্টেল বেলেটৰ ভোটগণনা যথেষ্ট পলমকৈ আৰম্ভ হৈছে, নগাঁৱত আটাইতকৈ যদি দেৰি হৈছে ভোটগণনা, তেতিয়াহ'লে নগাঁও লোকসভা সমষ্টিত ভোটগণনা দেৰি হৈছে। নগাঁও লোকসভা সমষ্টিত পোষ্টেল বেলেটৰ ভোটগণনা এতিয়ালৈকে শেষেই হোৱা নাই, এতিয়ালৈকে আৰম্ভ হৈছে, কিছু সময়ত স্ক্ৰিনিংহে হৈছে। কিন্তু আমাৰ যি ই ভি এমৰ আমি দুটামান চেণ্টাৰলৈ গৈছিলোঁ, তাত চাইছিলোঁ আমি সামগ্ৰীত যদি এটা আমি চেণ্টাৰ গৈছিলোঁ য'ত 407টা ভোট প্ৰদ্যুৎ বৰদলৈ পাইছিলে, সুৰেশ বৰাই 78টা পাইছিলে আৰু 35টা ভোট মাত্ৰ পাইছিলে আমিনুল ইছলামে। গতিকে সংখ্যালঘু জনবহুল যিসমূহ অঞ্চল আছে সেই অঞ্চলসমূহত দেখিবলৈ পোৱা গৈছে যে বৰ্তমান যি কংগ্ৰেছৰ পিছত দ্বিতীয় স্থানত বিজেপি আছে, কিন্তু এ আই ডি এফ একেবাৰে পিছপৰি আছে। এ আই ডি এফে যি কথা কৈছিলে যে সংখ্যালঘু ভোটত বিভাজন কৰিব, তেনেকুৱা কোনো কথা নাইকিয়া। এ আই ডি এফ কিন্তু দেখিবলৈ পোৱা গৈছে যে সংখ্যালঘু ৰাইজে কিন্তু এ আই ডি এফক সম্পূৰ্ণৰূপে যি অগ্ৰাহ্য কৰিছে, আৰু দেখিবলৈ পোৱা গৈছে যে নগাঁও লোকসভা সমষ্টিত আমি যদি প্ৰাৰম্ভিকভাৱে চাওঁ, প্ৰথম ৰাউণ্ডত কিন্তু বৰ্তমান কংগ্ৰেছে অগ্ৰগতি লাভ কৰিছে, প্ৰদ্যুৎ বৰদলৈ অগ্ৰগতি লাভ কৰিছে আৰু দ্বিতীয় স্থানত আছে বিজেপি প্ৰাৰ্থী সুৰেশ বৰা। জয়ন্ত আৰু প্ৰভাৱিত নিশ্চয় থাকিব আপুনি নীলোৎপল, আমি প্ৰতি মুহূৰ্তৰ আপডেট লাভ কৰি মই বিজেপিৰ প্ৰতিনিধি গগৈ ডাঙৰীয়া আপোনাৰ পৰা জানিব বিচাৰিম। নগাঁওক লৈ আপোনালোকৰ যিটো আত্মবিশ্বাস আছিল, প্ৰাৰম্ভিক পৰ্যায়ত যিখিনি তথ্য আহিছে য'ত প্ৰদ্যুৎ বৰদলৈ লিড কৰি আছে, কি ক'ব? আচলতে চাওক, নগাঁও সমষ্টিটোৰ যিটো আচলতে ভোটৰ বিন্যাস, সেই বিন্যাসটোক লৈ আমি নগাঁওটো এটা ডাউটফুলত ৰাখিছিলোঁ। আপোনালোকেও জানে যে নগাঁও আৰু আমি ধুবুৰী সমষ্টি, এই সমষ্টি দুটাত আমি 14টা সমষ্টিৰ ভিতৰত এই দুটাক আমি ডাউটফুলত ৰাখিছিলোঁ। তথাপিতো খুব ভাল এটা পৰ্যায়ত আমাৰ সুৰেশ বৰা ডাঙৰীয়া আছে। আই হোপ যদি মানে আমাৰ আমিনুল ইছলামে যদি কিছু ভোট সৰ্বাধিক সংগ্ৰহ কৰিব পাৰে, তেতিয়াহ'লে নিশ্চিতভাৱে আমি 13লৈকে, যিটো আমি 12 কৈ আছিলোঁ সেইটো কিন্তু আমি 13লৈকে যাব পৰা এটা পৰ্যায় আছে। গতিকে কাউণ্টিং চলি আছে, দেখা যাওক আৰু আগলৈকে কি হয়। আৰু আপোনালোকে দেখিলে যে যোৰহাটত ৰাতিপুৱা বেলত ভোটত কিবা কাৰণত গৌৰৱ গগৈ আগবাঢ়িছিল, কিন্তু এতিয়া তপন গগৈ তাতে আগবাঢ়ি গৈছে। গতিকে সেইকাৰণে আমাৰ যিটো আমাৰ বিজেপি দলৰ যিটো মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ লগত আমাৰ ছিনিয়ৰ লিডাৰ যিটো এনালাইচিছ, সেই এনালাইচিছটো 100% শুদ্ধ আৰু সঠিক হ'ব আৰু 2 বজালৈকে গোটেই ট্ৰেণ্ডটো আচলতে পৰিষ্কাৰ হ'ব। মানে আপোনালোক এতিয়াও আত্মবিশ্বাসী যে 13খন আসন লাভ কৰিব? 12খনটো আমি লাভ কৰিমেই, যদি নগাঁও আমিনুল ইছলামে আমাক যদি এতিয়া অলপ ভোট তেওঁ বেছিকৈ লয়, তেতিয়াহ'লে নিশ্চিতভাৱে আমি সুৰেশ বৰা নগাঁও ছিটটো পাই 13খন আসন আমি পাবলৈ সক্ষম হ'ম। তার মানে মাইনরিটি ভোট কংগ্রেস ফালে গেল, এডিএফ ফালে যায়, সম্পূর্ণ নচ্ছাত করেছে। অসমৰ নির্বাচনত এইবার এটা মাইনরিটি মেজর পলিটিক্যাল এটা হেৰি কৰিলে, স্ট্যান্ড ললে যে তেওঁলোকে কোনো কমিউনাল পার্টিক ভোট নিদিয়ে। সেইটো আটাইতকৈ ইন্টারেস্টিং কথা। এই ট্রেন্ডটো যেটো দেখা গল যে মাইনরিটি এতিয়া মেইন স্ট্রিম পলিটিক্যাল পার্টির লগত লাহে লাহে আহিব ধরেছে মাইনরিটিখিনি। সেইটোৱে ভবিষ্যতে অসমৰ ৰাজনীতিত এটা ডাঙৰ প্ৰভাৱ পৰিব। নিশ্চয় মই গগৈ ডাঙৰীয়া পুনৰ আপোনাক